হ্যালো বন্ধুসকল, যেহেতু আপোনালোকে যেটো চাই আছে ইয়াতে এজন আছে আৰু ইয়াতে এজন আছে, ইয়াৰে এইজন এজনৰ নাম হৈছে বাপেশিল আৰু এইজনৰ নাম হৈছে আকাশ গগৈ। এই দুজনক এইকাৰণে মই দেখুৱাই আছোঁ কাৰণ এই দুজন এইবাৰ যিটো এ পি এছ চি প্ৰিলিমছৰ এক্সাম হ'ল সেই এক্সামত যিহেতু কোৱালিফাই কৰিছে। আৰু আৰু কথাটো হৈছে আশ্চৰ্যজনক কথা এইটো হৈছে কি এই দুজন যিটো আমাৰ ধুবুৰীৰ হয় এইজনো ধুবুৰীৰ হয় আৰু এইজনো ধুবুৰীৰ হয়, কাৰণ এই দুজনে বৰ্তমান যিটো অসম চৰকাৰৰ যিটো এল পি আৰু এইজনে ইউ পিৰ চাকৰি কৰি আছে, ইউ পিৰ এছিষ্টেণ্ট টিচাৰ হয় আৰু এইজনে হৈছে এল পিৰ টিচাৰ হয়। আৰু এই দুজনে কি কৰিছে আমাৰ ধুবুৰীৰ পৰা আৰু বহুত সংখ্যকে পাছ কৰিছে। আমি এই দুজনৰ কথা এইকাৰণে কৈ আছোঁ আপোনাৰ যিহেতু এই দুজনে কি কৰি আছে বৰ্তমান যিটো অসম চৰকাৰৰ এল পি আৰু ইউ পিত চাকৰি কৰি আছে। আৰু আপোনালোকৰ ফালৰ পৰা লগতে ময়ো কংগ্ৰেচুলেশ্যন জনাইছোঁ। আৰু আপোনালোকে চাওক কেনেদৰে ইহঁতক কংগ্ৰেচুলেশ্যন জনাই আছে, আপোনালোকে নিজেই চাওক। ইয়াতে যিহেতু তেখেতে লিখিছে কি থেংকছ গড এ পি এছ চি প্ৰিলিমছ ক্লিয়াৰ, আপোনালোকে চাওক কিমান সংখ্যক মানুহে ইয়াতে আপোনাৰ কংগ্ৰেচুলেশ্যন জনাইছে, আপোনালোকে চাই আছে। ইয়াতে চাওক আপোনালোকে অকল কংগ্ৰেচুলেশ্যন আছে এইকাৰণেই কাৰণ তেখেতে গোটেই দিন স্কুলত যিটো ছাত্ৰ ছাত্ৰীক পঢ়ায় তাৰপিছতে নিজে পঢ়ি কিমান কি কৰিলে এ পি এছ চিৰ যিটো প্ৰথমটো এক্সাম, প্ৰথমটো যিটো প্ৰিলিমছৰ এক্সাম, সেই প্ৰিলিমছৰ এক্সাম কি কৰিলে যিহেতু কোৱালিফাই কৰিলে। আৰু এতিয়া কি কৰিব, এতিয়া নেক্সট পৰ্যায়ৰ যিটো এক্সাম আছে মেইন এক্সাম, সেই মেইন এক্সামটো দিব। আৰু মেইন এক্সামটো দিলে তাৰপিছত ভাইবিয়া হ'ব আৰু ভাইবিয়াত পাছ কৰিলে আপোনাৰ কি হ'ল এ পি এছ চি কমপ্লিট ক্লিয়াৰ হৈ গ'ল। আৰু আপোনালোকৰ চাওক কিমান মানুহে ইয়াতে কংগ্ৰেচুলেশ্যন জনাইছে। আৰু এইকাৰণে ইমান কংগ্ৰেচুলেশ্যন জনাইছে কাৰণ আপোনালোকে চাওক এটা কথা, কাৰণ এখেতসকল কি কৰিছে যিহেতু চৰকাৰ অসম চৰকাৰৰ যিটো এল পি আৰু ইউ পিত চাকৰি আছে তেখেতে চাকৰি কৰিছে আৰু গোটেই দিন তেখেতৰ ছাত্ৰ ছাত্ৰীক পঢ়াইছে লগতে নিজেও পঢ়িছে। তো এখেতে ইমান কষ্ট কৰি পঢ়াৰ পিছত যিটো এ পি এছ চি প্ৰিলিমছৰ এক্সাম যিটো আছে কমপ্লিট কৰিলে। আৰু আপোনালোকে চাওক ইমান মানে আপোনাক বহুত বহুত মানুহে আপোনাৰ ইয়াতে কি কৰিছে কংগ্ৰেচুলেশ্যন জনাইছে, আপোনালোকে চাই আছে ইয়াতে। তো আপোনাৰ এই দুজন আমাৰ যিহেতু ধুবুৰীৰ পৰা আৰু দুয়োজনে যিটো বৰ্তমান এল পি আৰু ইউ পিৰ যিটো এল পি আৰু ইউ পিৰ যিটো অসম চৰকাৰৰ চাকৰি কৰি আছে এছিষ্টেণ্ট টিচাৰ হয়। আৰু আপোনাৰ যিটো নেক্সট লেভেলৰ এক্সাম দিব এতিয়া যিটো এ পি এছ চি প্ৰিলিমছৰ, আৰু নেক্সট লেভেলৰ এক্সাম লৈ অল দ্য বেষ্ট আমি সকলোৱে ইহঁতক কি কৰিছোঁ কংগ্ৰেচুলেশ্যন জনাইছোঁ। আপোনালোকে চাওক ইমান মানুহে কংগ্ৰেচুলেশ্যন জনাইছে।